তৃতীয়াংশ দোকান এখন দোকান সপ্তাহত দুদিনহে খুলিব পাৰিব দোকানখনৰ মালিকে নিৰ্ণয় কৰিব কোনে কেতিয়া খুলিব দোকান দেওবাৰে বন্ধ থাকিব সকলো দোকান খুলিব নোৱাৰিব ফুটপাথৰ দোকান সেলাৰ আৰু ৰিটেইলাৰ ক্ষেত্ৰত এক তৃতীয়াংশ নিয়ম প্ৰযোজ্য সোমবাৰে সংবাদ মেলযোগে কথা কোৰাৰি কৰিছে কামৰূপ মহানগৰ উপায়ুক্তই আৰু মাৰ্কেট কমপ্লেক্স বা মল খুলিব নোৱাৰিব মাৰ্কেট কমপ্লেক্সত থকা অফিচ কাছাৰী খুলিব নোৱাৰিব চাহৰ দোকান Restoran অথবা আইসক্রিম পার্লার খোলা থাকিব কিন্তু তেওঁলোকে হোম ডেলিভারি অথবা লৈ যাব লাগিব নিয়ম ভংগ কৰিলে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব প্ৰশাসনে বাতিল কৰা হ'ব অনুজ্ঞাপত্ৰ নিয়ম ভংগ কৰিলে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব প্ৰশাসনে পাইকাৰী বজাৰতো একে নিয়ম প্ৰযোজ্য হ'ব লকডাউনৰ সময়ৰ দোকানৰ মালিকসকলক ভাড়া কমাই ল'বলৈ বা ভাড়া নল'বলৈ আহ্বান জিলা উপায়ুক্তৰ যোৱা দুটা মাহৰ দোকান ভাড়া বিল্ডিংৰ মালিকক অলপ ৰেহাই দিবলৈ আহ্বান জনাইছে উপায়ুক্তগৰাকীয়ে হাট বজাৰ বা সাপ্তাহিক বজাৰ বন্ধ থাকিব জিবুৰ দোকান খুলিব তেওঁলোকে সামাজিক দূৰত্ব আৰু হ্যান্ড স্যানিটাইজেশনৰ ব্যৱস্থা কৰিব লাগিব সেলুন পাৰ্লাৰ বন্ধ থাকিব ঘৰত আহি কিন্তু কোনোৱে যদি বিচাৰে তেতিয়া হলে ঘৰত গৈ কাটিব পাৰিব কিন্তু তাৰ উপৰিও তেওঁলোকে ব্যৱসায়িক যি প্ৰতিষ্ঠান আছে সেয়া কিন্তু খুলিব নোৱাৰিব গুণপেটাকৈ কৈছো হিৰকৰ কাখলো হিৰকে জনাব গুৱাহাটী মহানগৰীৰ আজিৰ খবৰ হিৰক জিলা উপায়ুক্তৰ নিৰ্দেশনা মৰ্মে আজিৰ পৰা যিহেতু গুৱাহাটী মহানগৰীৰ দোকানসমূহ খোলা হ'ব আৰু বিশেষকৈ ক'ব বিচাৰিম যে এক তৃতীয়াংশ যিসমূহ দোকান সেই দোকানসমূহ খোলা হ'ব আৰু মুঠতে এখন দোকান এনেদৰে খুলিছে গণেশগুৰি এখন দোকান যিখন ই ফেশ্বন আছিলে সেই ফেশ্বনখন খোলা হৈছে আৰু ইতিমধ্যে ছাটাৰ খোলা হৈছে তেওঁলোকে সুদীৰ্ঘ ৪১টা দিনৰ বিৰতি ৪১টা দিনৰ পিছত যিহেতু আজি দোকানসমূহ খোলা হৈছে আৰু এনেকৈ আজি ABC যিহেতু ভাগ কৰি দিয়া হৈছে প্ৰথমতে এই কেটেগৰী যিবোৰ দোকান সেই দোকানসমূহ খোলা হৈছে আৰু প্ৰথমতে তেওঁলোকে দোকান খুলিছে আৰু দোকান খোলাৰ পিছত যিহেতু বহুত দীৰ্ঘদিন ধৰি বন্ধ আছিলে যিবোৰ ধূলি মাকতি আছে সেই ধূলি মাকতি চাফা কৰিব তাৰপিছতে তেওঁলোকে যিবোৰ ছ'চিয়েল ডিষ্টেঞ্চৰ ব্যৱস্থা সেই ডিষ্টেঞ্চসমূহ তেওঁলোকে মেইনটেইন কৰিব আৰু এনেধৰণে গুৱাহাটী মহানগৰী আজি ৪০০ দোকান খুলিব আৰু ১২০০ দোকানৰ ভিতৰত ৪০০ দোকান খুলিব আৰু ৪০০ দোকানসমূহ আন ৪০০ যি দোকান আছে সেই দোকান কালি খুলিব ABC কেটেগৰী যিহেতু ভাগ কৰি দিয়া হৈছে প্ৰথম ভাগত ৪০০ দোকান খুলিব এই কথা মই উল্লেখ কৰিছোঁ আৰু ছ'চিয়েল ডিষ্টেঞ্চ তেওঁলোকে মেইনটেইন কৰিব লাগিব প্ৰত্যেকখন দোকান যি চাব যায় গুৱাহাটী মহানগৰীৰ প্ৰত্যেকখন দোকান এটা সপ্তাহত মাত্ৰ দুটা দিনে খোলা থাকিব দেওবাৰে যেহেতু সকলো দোকান বন্ধ থাকিব বুলি জানিব পৰা গৈছে আৰু কাৰণ আছে ভিতৰৰ যিসমূহ পৰিৱেশ সেই পৰিৱেশসমূহ দেখাইছে আৰু দীৰ্ঘদিন ধৰি যদি ৪১টা দিন বন্ধ হৈ আছিল বন্ধ হোৱাৰ ফলত কিছু ধূলি মাকতি জমা হৈছে এইবোৰ প্ৰথমতে তেওঁলোকে চাফ চিকুণ কৰিব আৰু তাৰপিছতে অন্যান্য যিবোৰ ব্যৱস্থা বা ছ'চিয়েল ডিষ্টেঞ্চিং হৈ অন্যান্য যি ব্যৱস্থা সেই ব্যৱস্থাসমূহ গ্ৰহণ কৰিব আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু ৪১টা দিনৰ পিছত দোকান খোলা হৈছে কি ক'ব প্ৰথমতে না আমি চৰকাৰৰ যিটো পদক্ষেপ লৈছে চৰকাৰক আমি খুব প্ৰশংসনীয় বুলি ক'ব লাগিব এই ক্ষেত্ৰত চৰকাৰে যিটো কৰিছে আমিও তাক সহযোগ কৰিছোঁ খুব ভাল লাগিছে আপোনাখিনি মানি আমি আজি দোকান খুলিম বুলি ওলাই আহিছোঁ আৰু গণেশগুৰিত আমাৰ যিটো হেৰি কৰিছে তিনিটা কেটেগৰীত ভাগ কৰিছে সেইটো এটা ভাল দিছিল আমাৰ পৰামৰ্শ তেখেতক আমি কৃতজ্ঞ তেখেতৰ ওচৰত তাৰপিছতো আমি আচলতে কৰ্মসংস্থাপন খোলা দিয়াৰ কাৰণে আমাৰ আজি ভাল লাগিছে আমি গোটেইখিনি আজি ওলাই আহিব পাৰিছোঁ একলগ হ'ব পাৰিছোঁ এইটোৱে এক প্ৰকাৰ আশাৰ ৰেঙনি হৈছে কাৰণ ৪১টা দিনৰ পিছত যিহেতু খুলিছে দোকান হয়তো আপোনালোকেও বহুতো অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছিলে যিসকল মালিকক দোকানৰ মালিকক কোৱা হৈছে যে দোকানৰ মালিক যিটো বিল্ডিঙৰ মালিকক ভাড়া ৰেহাই দিয়াৰ ক্ষেত্ৰত এই ক্ষেত্ৰত আপোনালোকৰ সৈতে কিবা কথা বতৰা হৈছে নেকি বিল্ডিঙৰ মালিকৰ নাই তেনেকুৱাতো আমাৰ লগত একো কথা হোৱা নাই কিন্তু আমি য'ত যোনটো জাগাত আমি কাম কৰি আছোঁ মালিকৰ লগত কাম কৰি আছোঁ মালিকে আমাক টকা পইচাৰ ক্ষেত্ৰত আজিলৈকে যিমান যি বিচাৰিছোঁ হেল্প কৰিছে আৰু আগতকৈ হেল্প কৰিম বুলি কৈছে মানে মালিকৰ দোকানখনৰ ভাড়া ৰেহাই দিয়া হৈছে নেকি নাই তেনেকুৱা এতিয়ালৈকে একো খবৰ পোৱা নাই আপোনাৰ ওচৰলৈ আহিছোঁ যিটো দোকান খুলিছে যে ৪১টা দিনৰ মূৰত কি ক'ব প্ৰথমতে অনুভৱ কেনেকুৱা বা ইমান দিনৰ মূৰত দোকানটো খুলিছে ভাল লাগিছে আকৌ আগৰ দৰে যদি হৈ যায় ভালেই হ'ব আমাৰ অসুবিধাত আছে এনে আমাক যিখিনি সুবিধা লাগে সেইখিনি আমাৰ মালিকে সহায় কৰিছে আৰু ছ'চিয়েল ডিষ্টেঞ্চিঙৰ ক্ষেত্ৰত কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব দোকানত আজি ডিষ্টেঞ্চটো আপোনাৰ ১ মিটাৰ আমি ডিষ্টেঞ্চটো ৰাখিম সকলোকে কোনোবাই যদি হেৰি অমান্য কৰে তাক বুজাই দিব লাগিব ১ মিটাৰ ডিষ্টেঞ্চত আপোনালোকে আহক বা দোকানত ২ বা ৩জন কাষ্টমাৰ থাকিব সেইকেইজন ওলাই যাব নেক্সট আকৌ ২ বা ১জনক সোমোৱা হ'ব প্ৰথমদিনা এবাৰত কেইজন কাষ্টমাৰ থাকিব এবাৰত ১ বা ২জন তাৰপিছত তেওঁলোকৰ পিছত নেক্সট আহিব আমি এইখিনি মেইনটেইন কৰিম একেলগে ৪-৫জন সোমাই নিলোঁ যিহেতু বন্ধ আছিলে অভাৱ বহু ধৰণৰ আপোনাৰ কষ্ট হৈছিল বা চলিবলৈ অকণমান অসুবিধাৰ সন্মুখীন হৈছিল আপোনালোকে না কষ্টটো হৈছে কষ্টখিনি স্বীকাৰ কৰিব লাগিব কাৰণ এনেকুৱা বেমাৰী আহি গৈছে তাতো উপায় নাই কাৰো কৰিব লগা একো নাই গতিকে কষ্ট পাইছোঁ কষ্ট কৰিব লাগিব এই কষ্ট কৰি উঠি যদি আগৰ দিনবিলাক ভাল হয় এতিয়ালৈকে যিখিনি কষ্ট হৈছে সেইখিনি কোনো কথা নাই সেইখিনি কষ্ট কৰিবই লাগিব জীৱনৰ কাৰণে ইয়াতো বেলেগ উপায় নাই কাৰণ ইয়াৰ মেডিচিন নাই যেটো থাকিল আৰু এনেদৰে যেটো গণেশগুৰি দোকান মই খোলা হৈছে আৰু আজি মহানগৰ মই কৈছো যে 400 দোকান খোলা থাকিব যি কিন্তু নিয়ম প্ৰযোজ্য কৰিছে হে নিয়ম কেৱল পাইকাৰী আৰু খুচুৰা ব্যৱসায়ৰ ক্ষেত্ৰত একে নিয়ম প্ৰযোজ্য হ'ব আৰু দেওবাৰে যেটো বন্ধ থাকিব পাইকাৰী আৰু খুচুৰা ব্যৱসায়ী সকলো যি তেওঁলোকে এবিসি কেটেগৰী কৰি দিয়া আছে হে অনুসৰি দোকান খুলিব লাগিব আৰু মুঠৰ ওপৰত আজি এক প্ৰকাৰ থকা বুলি ক'ব লাগিব আজি পৰা যেটো 41 টা দিনৰ মত দোকান খুলিছে আৰু দোকানত আখা ৰেঙনি আহিছে আৰু যেকল কৰ্মচাৰী দিগদিন ধৰি ধন্যবাদ জনাইছো হিৰক আপোনালৈ আৰু এনেটো কিছু সকাল লাভ কৰিছে আজি গুৱাহাটী মহানগৰৰ সকল ব্যৱসায়ী আৰু সপ্তাহত দুটা দিন হ'লেও তেওঁলোকৰ নিজৰ দোকানখন পুনৰ আৰম্ভ কৰিব পাৰিব তাক লৈ তেওঁলোকে ৰাজ্য চৰকাৰৰ ধন্যবাদ জনাইছে কিন্তু এই লকডাউনৰ সময়ছোৱাত সমগ্ৰ দেশজুৰি যেটো অব্যাহত আছে গতিকে যিসমূহ চৰকাৰী নীতি নিৰ্দেশনা জাৰি কৰিছে সেই নিৰ্দেশনা মানি চলিবলৈ সকলো পক্ষকে আহ্বান জনোৱা হৈছে।